Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। এতিয়া আছো পাকঘৰত বুলি ভাবিছো বলক আপোনালোকৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু শেষত কেনে পালে জনাবলৈ নাপাহৰিব। বলক এতিয়া বনোৱা আৰম্ভ কৰো। এপিনে মই কেৰাহী এখন বহাই দিলো আৰু তেল দি দিলো। এতিয়া দিওঁ পিয়াজ আৰু জলকীয়াখিনি। পিয়াজখিনি দি দিওঁ ফাৰ্ষ্ট। এতিয়া এইপিনে পিঁয়াজ জলকীয়াখিনি দি দিলোঁ আৰু এইপিনে বিলাহী কাটি ৰেডি কৰি ল'লোঁ আৰু লগতে এইপিনে এইখিনি জিলমিল শাক কাটি ৰেডি কৰি লৈছোঁ। মানে বিলাহী আৰু জিলমিল শাক মিক্স কৰি পেলাই বনাম। তো এতিয়া তেলতে হালধি আৰু নিমখখিনি দি পিঁয়াজখিনি ভালকৈ ভাজি লওঁ। হালধি আৰু নিমখ দি দিওঁ এতিয়া। এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি হালধি আৰু নিমখ দি ভালকৈ ভাজি ল'লোঁ আৰু এতিয়া দিওঁ জিলমিল শাকখিনি। এতিয়া শাকখিনি অলপ সময় ভালকৈ ভাজি লওঁ। এইপিনে এতিয়া শাকখিনি ভাজি আছোঁ। চাওকচোন শাকখিনি দিওঁতে অলপ বেছি দেখিছিলে, কিন্তু এতিয়া অকণমান ভাজা যোৱাৰ পিছত মানে একেবাৰে কমি গ'লগৈ। আচলতে শাকখিনি আনি থোৱা 3 দিনমান হ'ল। পলিথিনৰ ভিতৰতে থৈ দিলোঁ, উলিয়াই নাৰাখিলোঁ, গতিকে ঠাৰিখিনি অলপ পচা যেনে হৈ গ'ল। তথাপিও আগখিনি খাব পৰা হৈছিল, গতিকে বাচি বাচি আগখিনি উলিয়াই, যিহেতু শাকখিনি কম হ'ব বুলি জানোৱেই, সেইকাৰণে এইপিনে মই বিলাহীখিনিও ৰেডি কৰি ল'লোঁ কাটি মেলি। এতিয়া বিলাহীখিনি এই শাকখিনি ভালকৈ ভাজি তাৰপিছত বিলাহীখিনি তাৰ লগত দি দিম। আজি নতুনকৈ শাক আৰু বিলাহী মিক্স কৰি পেলাই বনাই খাম বুলি ভাবিছোঁ। আগতে তেনেকৈ খোৱা নাই মই, তেনেকুৱা হয়, টেষ্টিয়ে লাগিব লাগে, কাৰণ যিহেতু বনৰীয়া শাক, সোৱাদটো ভালেই হয় আৰু বিলাহীৰ লগত দিলেতো খাবলৈ ভালেই লাগিব। এতিয়া ভাজা হৈছে শাকখিনি, এয়া তলত লাগি গৈছে। এতিয়া বিলাহীখিনি দি দিওঁ, কাৰণ আগতীয়াকৈ বিলাহীখিনি ভাজি ল'লে পিছত বিলাহী দিয়াৰ পিছত শাকখিনি আৰু নিসিজিব। সেইকাৰণে মই শাকখিনিকে আগতীয়াকৈ ভালকৈ ভাজি লৈছোঁ খাব পৰাকৈ। আৰু এতিয়া বিলাহী দিম, কাৰণ বিলাহীখিনিতো পটককৈ সিজি যাব। শাকখিনি বিলাহী ভাজি হোৱাৰ পিছত যদি শাকখিনি দিওঁ, শাকখিনি পিছলৈ নিসিজিব, কিন্তু বিলাহীখিনিতো পটককৈ সিজি যাব। গতিকে আগতীয়াকৈ শাকখিনি ভালকৈ ভাজি লৈছোঁ আৰু এতিয়া ভাজা হয় যিহেতু এতিয়া বিলাহীখিনি দি দিওঁ। চাওকচোন শাকখিনি ইমান অকণমান হৈ গ'লগৈ আৰু তলত অলপ লাগি গৈছে। এতিয়া তলত যিখিনি লাগি গৈছে সেইখিনি যেতিয়া মই বিলাহী দিম ধুনীয়াকৈ এৰি আহিব। তো এতিয়া বিলাহীখিনি দি দিওঁ, কাৰণ শাকখিনি সম্পূৰ্ণকৈ ভজা হৈছে। এতিয়া বিলাহীৰ লগত শাকখিনি মিক্স কৰি ভালকৈ ভাজোঁ। এইপিনে এয়া মোৰ হৈ গ'ল বিলাহী আৰু শাকৰ ভাজি। তো টেষ্টি হৈছে খাবলৈ, অকণমান খাই চাইছোঁ। তো মাংস বনোৱাৰ কাৰণে মই গোটেইখিনি বস্তু যোগাৰ কৰি লৈছোঁ। এইপিনে নৰসিংহৰ পাত লৈছোঁ, জলকীয়া, আদা নহৰু, 2টা পিঁয়াজ আৰু এইখিনি আলু, গোটেইখিনি বস্তু যোগাৰ কৰি ল'লোঁ। এতিয়া আদা নহৰুখিনি পিচি লওঁ আৰু পিঁয়াজকেইটাও কাটি লওঁ, তাৰপিছত মাংস বনোৱা আৰম্ভ কৰিম। এতিয়া কেৰাহীত তেল দি দিলোঁ। এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি দি দিওঁ। তেল গৰম হৈ গ'ল। নিমখ দিলোঁ তেলতে। এইপিনে হালধি,
পিঁয়াজ আৰু জলকীয়াখিনি হালধি আৰু নিমখ দি ভালকৈ ভাজি ল'লোঁ আৰু এতিয়া মাংসখিনি দি দিওঁ। এতিয়া মাংসখিনি ভালকৈ লাৰি দিওঁ আৰু তেলত ভালকৈ ভাজি লওঁ। মাংসখিনি অলপ সময় ভাজি ল'লোঁ আৰু এতিয়া আলু দি দিওঁ। মই এয়া মছলা পেকেট দি দিওঁ। এইটো হৈছে ইলাচি পেকেট আৰু এইটো ধনিয়া পাউডাৰ, তাৰপিছত আছে মিট মছলা, তাৰপিছত আছে গৰম মছলা, ৰেড চিলি আৰু আছে জিৰা পেকেট। ইলাচিটো গোটা ইলাচি পেকেট হয়, মই এটা পিচি পেলাই দিম। আৰু যিহেতু মই নৰসিংহৰ পাত দিম সেইকাৰণে কেঁচা ধনিয়া পাত দিয়া নাই। এইটো ধনিয়া পাউডাৰ পেকেট আছে, তাৰ পৰা অলপ দি দিম। এতিয়া এই মছলাখিনি মই মাংসৰ লগত মিক্স কৰি লওঁ, তাৰপিছত দেখাই আছোঁ কেনেকুৱা হয়। এইপিনে মোৰ এতিয়া মাংস আঞ্জা হৈ গ'ল। যিহেতু ৰেড চিলি দিয়া নাই সেইটো কাৰণে কালাৰটো এনেকুৱা হৈছে। আৰু মাংস আঞ্জাত মই যেতিয়া মছলা দিম বুলি কৈছিলোঁ তেতিয়াতে কাৰেণ্টটো গৈছে। এতিয়া মোৰ মাংস আঞ্জা হ'ল আহি, এতিয়া আহিছে। বাকীখিনি মই ৰেকৰ্ড কৰিব নাপালোঁ যিহেতু কাৰেণ্ট নাছিলে। মছলা এড কৰিলোঁ, নৰসিংহৰ পাত দিলোঁ, ইমান কিবা কিবি কৰিলোঁ, কিন্তু কাৰেণ্টটো নাহিলে। আৰু এতিয়া যিহেতু ধুমুহা বৰষুণৰ দিন, গতিকে আজি কাৰেণ্টটো বহুত বাৰ গৈছে। আৰু মই আচলতে মাংসৰ আঞ্জা ড্ৰাই ফ্ৰাই কৰিম বুলি ভাবিছিলোঁ, কিন্তু কাৰেণ্টে নাছিলে, গতিকে দাইল বনোৱা নহ'ল, মানে বনাব নোৱাৰিলোঁ। সেইকাৰণে মাংস আঞ্জাখিনিকে ড্ৰাই ফ্ৰাই নকৰি জোল বনাই থৈ দিলোঁ। এতিয়া মাংস আঞ্জা দিয়ে খাব লাগিব, কাৰণ কাৰেণ্টৰ কাৰণে বেলেগ বস্তু বনাব নোৱাৰিলোঁ। এতিয়া 10টা বাজিলে ৰখি তো সেইকাৰণে এতিয়া মাংস আঞ্জাখিনি হৈ গ'ল। তো আজি এনেধৰণে চিম্পুলতে বনালোঁ আৰু, কাৰণ ড্ৰাই ফ্ৰাই খাম বুলি মন আছিলে, সেইখিনি নহ'লগৈ। দালি আৰু নৰসিংহৰ পাত দিয়াৰ কাৰণে গোন্ধটো বহুত ধুনীয়া আহিছে। এতিয়া ভাত খাবলৈ লওঁ। তো এয়াই আছিল মোৰ মাংস আঞ্জা। ইয়াতে যিহেতু মই মাংস আঞ্জাখনত যিহেতু মই জলকীয়া গুড়ি দিয়া নাই, সেইকাৰণে কালাৰটো এনেধৰণৰ হৈছে। জলকীয়া গুড়ি দিলে আৰু বহুত ধুনীয়া হ'ব। এতিয়া ভাত খাবলৈ লওঁ। তো আজি ভিডিঅ'টো ইমানখিনি আছিল। ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, গুড নাইট, লাভ ইউ অল।